Hello guys, কি খবর আপোনালোকৰ নিশ্চয় ভাল তো আজি মোৰ লগত আছে বিদ্যা ভাৰতী কলেজৰ প্ৰাক্তন সম্পাদক নবজিত তালুকদাৰ দা তো দাদা তোমাক স্বাগত জনাইছো মোৰ চেনেললৈ তো আজি মই দাদাৰ পৰা বহুত কোৱেশ্চন জানিবলৈ চেষ্টা কৰিম তো আপোনালোকে ভিডিওটো সম্পূৰ্ণ কৰি চাওক তো প্ৰথমতে দাদাক আপুনি যেতো সম্পাদকৰ লগত জড়িত হৈছিল বিদ্যা ভাৰতী কলেজৰ তো ফাৰ্ষ্টতে আপোনাক খুদিব বিচাৰিছোঁ যে আপুনি সেইখিনি যিখিনি সময়ত আপুনি ইলেকশ্যন হেলিছিল সেইখিনি আমাৰ আপোনাৰ অভিজ্ঞতাটো অলপ কৈ দিয়ক হয় নমস্কাৰ যেতিয়া মই বিদ্যাভাৰতী কলেজত সাধাৰণ সম্পাদকৰ পদৰ কাৰণে মই মনোনয়ন পত্ৰ দাখিল কৰিলোঁ যেতিয়া মই নিৰ্বাচনত অৱতীৰ্ণ হ'লোঁ তেতিয়া অভিজ্ঞতা বহুতখিনি অভিজ্ঞতা পালোঁ লগৰ বন্ধু বান্ধৱীৰ পৰাও বহুতখিনি অভিজ্ঞতা আয়ত্ত কৰিলোঁ লগতে বহুকেইজন ব্যক্তিৰ লগত থাকিও বহুতখিনি অভিজ্ঞতা মই পাইছোঁ আৰু বহুতৰ তাৰপিছত যেতিয়া মই সাধাৰণ সম্পাদক পদত মই জয়ী হ'লোঁ জয়ী হোৱাৰ পিছত মই বহুকেইটা সংগঠনৰ লগতে হওক বা বহুত ৰাজনীতিৰ বিভিন্ন ব্যক্তি ৰাজনীতিৰ লগত জড়িত থকা ব্যক্তি বা ৰাজনীতিৰ লগত জড়িত ব্যক্তিৰ পৰাও বহুতখিনি সান্নিধ্য পাই মই বহুতখিনি অভিজ্ঞতা পাইছোঁ জীৱনত হয় আপুনি যেতিয়া ইলেকশ্যন খেলিছিল সেইখিনি সময়ত আপুনি নিৰ্দলীয়ভাৱে খেলিছিল পোনপ্ৰথমে নে সংগঠনৰ লগত নাই নাই মই ইলেকশ্যন খেলাৰ টাইমত মই নিৰ্দলীয়ভাৱে খেলিছিলোঁ কাৰণ মই তেতিয়া সংগঠনৰ ইমান মই আইডিয়া পোৱা নাছিলোঁ বা ইমান গম পোৱা নাছিলোঁ যিহেতু প্ৰথম অৱস্থা ৰাজনীতিৰ প্ৰথম এটা ষ্টেপ চ' সেই টাইমত মোৰ যিখিনি লগৰ ল'ৰা আছিল লগৰ ল'ৰা ছোৱালী বন্ধু বান্ধৱী তথা ভাই ভণ্টি লগতে ওপৰৰ বেটছৰ দাদা বাইদেউ সকলোৱে মোক সহযোগ কৰিলে ছাপোৰ্ট কৰিলে আৰু ছাপোৰ্ট কৰাৰ পিছত তেতিয়া মই মানে সাধাৰণ সম্পাদকৰ পৰা অধিষ্ঠিত হ'লোঁ হয় এইখিনিতে এটা কথা কওঁ আপোনাক চাওক মানে কি বহুতে ভাবে যে নিৰ্দলীয়ভাৱে খেলিলে মানে ছাপোৰ্টবিলাক নাহিব এতিয়া মানে আছে না বহুত ল'ৰা ছোৱালী এনেকুৱা টেলেণ্টৰ আছে কিন্তু তেওঁলোকে ভাবে যে এই আকলাকে মানে কি নিৰ্দলীয়ভাৱে খেলিও যদি মোক বহুতে ছাপোৰ্ট নকৰিব যাৰ ফলত মোৰ মানে হেৰিটো বেয়া হ'ব ৰেখাটো বেয়া হৈ যাব তো সেইসকলক আপুনি কি ক'ব বিচাৰে মানে মই সেইসকলক ক'ব বিচাৰোঁ যদি তোমালোকৰ লগৰ ল'ৰা ছোৱালীখিনি যে তোমাৰ লগত থাকে কলেজৰ যদি ষ্টুডেণ্ট ইউনিয়ন ষ্টুডেণ্টখিনি যদি তোমাক ছাপোৰ্ট কৰে ভাল যদি টেলেণ্ট থাকে তোমাক এনেই সহযোগ কৰিব কোনো কথা নাই তাতে কোনো সংগঠনৰ কথা নাই সেইটো নহয় সেইটো মিছা কথা সেইটো সেইটো মই সেইটো হেৰি নকৰোঁ টেলেণ্ট থাকিলে অভিজ্ঞতা যদি তোমাৰ বাকপটুতা আছে তোমাৰ দক্ষতা আছে তোমাৰ যদি জ্ঞান আছে কথাবিলাকৰ ওপৰত তেতিয়া তোমাক নিশ্চয় সমৰ্থন কৰিব কোনো কথাই নাই তাত টেলেণ্টটো মেইন বস্তু জানিব লাগিব কথা আপোনালোকে জানিব লাগিব জেনেৰেল নলেজৰ কথা কেনেকুৱাকৈ কথা ক'ব লাগে কি কৰিব লাগে তেতিয়াহে ছাপোৰ্টবিলাক আহে তো দাদাৰ পৰা তো এইখিনি কথা জানিলোৱে তো মই আজি ভিডিঅ'টো বনোৱাৰ আৰু এটা কাৰণ হৈছে যে আজিকালি মানে বহুতো আমি ক্লাব দেখা পাই থাকোঁ আৰু আপোনালোকে যদি ফেচবুকৰ লগত বেছি জড়িত হৈছে তো এনেকুৱা ক্লাববিলাক দেখাই পাব তো সত্যসেনা নামৰ মই এটা ক্লাবৰ কথা শুনা পালোঁ দুদিনমান আগতে আৰু আপুনি যিহেতু সেইখিনি সত্যসেনাৰ ক্লাবৰ ছেক্ৰেটাৰী তো আপোনাৰ পৰাই মই ভালকৈ দুটামান কুৱেশ্যন সুধিব মানে বিচাৰিছোঁ তো দাদাক প্ৰথমতে সুধিব বিচাৰিছোঁ এই ক্লাবটো কেনেদৰে সংগঠিত মানে কেনেদৰে গঠিত পোনপ্ৰথমতে কিটো মানে তেওঁলোকে ভাবি মানে কি পৰিকল্পনা হাতত লৈ কিনে ক্লাবটো প্ৰথমতে গঠিত হৈছে সেইটো কলক হয় মানে যেতিয়া মই কলেজৰ সাধাৰণ সম্পাদক পদত অধিষ্ঠিত হ'লোঁ মই জয়ী হ'লোঁ তেতিয়া মানে মোৰ প্ৰথম পদক্ষেপ আছিল মই ইলেকশ্যনত যেতিয়া সেই কেম্পেইনিং কৰিছিলোঁ তেতিয়াও মই কৈছিলোঁ যে দুখীয়া যিখিনি ল'ৰা ছোৱালী আছে আৰ্থিকভাৱে পিছপৰা তেওঁলোকক সহায় কৰাটোৱে একমাত্ৰ লক্ষ্য হিচাপে মই লৈছিলোঁ বাছি লৈছিলোঁ কাৰণ তুমি জানা বা আজি সকলোৱে জানে শিক্ষা যদি শিক্ষা শিক্ষা জগতৰ পৰা যদি এটা জাতি আগবাঢ়িব লগা হয় শিক্ষাৰ দিয়ে আগবাঢ়িব লাগিব ষ্টুডেণ্ট আৰু শিক্ষা শিক্ষা আমাৰ দেশৰ ভৱিষ্যত মানে কি ষ্টুডেণ্টকেইটা যদি ভাল ভাল নহয় শিক্ষা দীক্ষা যদি ভাল আগুৱাই নাথাকিব সেইকাৰণে মানে মই তেতিয়া সিদ্ধান্ত ল'লোঁ যে আমি এটা এনেকুৱা এটা ক্লাব কৰোঁ যিটো ক্লাবৰ দ্বাৰা বিশেষকৈ ল'ৰা ছোৱালীখিনি কিতাপখিনি আমি সহায় কৰিব পাৰোঁ ধৰক কোনোবাই যদি মেট্ৰিক বা হায়াৰ ছেকেণ্ডাৰীত ভালকৈ পাছ কৰিছে তাৰ এডমিশ্যনৰ ব্যৱস্থা কৰি দিব পৰা এনেকুৱা বহুতখিনি পদক্ষেপ হাতত ল'লোঁ চ' তেতিয়া মই আমাৰ যিটো ইউনিয়ন বডি আছে ইউনিয়ন বডিৰ লগত মই কথা পাতিলোঁ ইউনিয়ন বডিৰ সকলোখিনি ল'ৰা ছোৱালীয়ে মোৰ লগত সহযোগ কৰিলে আৰু তেওঁলোকে একেমুখে ক'লে যে ঠিক আছে আমি ক্লাবটো আমি কৰাৰ কাৰণে ৰেডি আছোঁ হয় আৰু ক্লাবটোৰ লগত যিকেইজন বিশিষ্ট ব্যক্তি হয় ক্লাবটো মানে আমি যেতিয়া ক্লাবৰ লগত আমি কথাটো পাতিলোঁ কথাটো পতাৰ ওপৰত আমি প্ৰথমতে আমি ভাবিলোঁ কি যে যিহেতু কিবা এটা কৰিবৰ কাৰণে সদায় তুমিও জানা যে এটা সংগঠন বা কিবা আশা ডাঙৰ সকলোৰে পোৱা লাগে এতিয়া তুমি জানা উপদেষ্টা থাকে কিবা থাকে সকলোখিনি সভাপতি সম্পাদক সকলো মিলি এটা সংগঠন হয় বা এটা দল হয় ঠিক সেইদৰে তেতিয়া আমি আলোচনা কৰি পেলাই আমি তেতিয়া ভাবিলোঁ যে আমি তেতিয়া
যেতিয়া আমাৰ বিধক মহোদয়ৰ ওচৰত গেলোঁ, সন্মানীয় বিধক সত্যপত কলিতা ডাঙৰীয়া তেখেতৰ ওচৰত গ'লোঁ। তেখেতৰ ওচৰত আমি আমাৰ যিটো প্লেনৰ কথা বা আমাৰ যিটো সপোন বা আমাৰ যিটো বিশ্বাস আছে আমি তেখেতৰ কাৰণে কথাটো ব্যক্ত কৰিলোঁ। তেতিয়া তেখেতে একেমুখে ক'লে যে ঠিক আছে তোমালোকে কৰা, আমি আশাটো ভাল, তোমালোকৰ যিটো পৰিকল্পনাটো ভাল, তোমালোকে আগবাঢ়িব পৰা সেইটো তুমি কৰা। তেতিয়া তেখেতে কোৱাৰ পিছত আমি তেতিয়া আৰু মনত উৎসাহ পালোঁ আৰু মনত আমি সপোন শক্তি আহিল যে যিহেতু আমাক বিধায়ক মহোদয়ে আমাক এনেকুৱা এটা অৰিহণা যোগাইছে বা এটা আশা দিছে যে আমি কৰিব পাৰিম। চ' তেতিয়াৰ পৰা আমি কাম আৰম্ভ কৰি দিলোঁ আৰু শিক্ষাৰ লগতে আমি কটনা ক্লাবৰ আৰু এটা জড়িত, আমি স্বচ্ছ ভাৰতৰ ওপৰত অধিক গুৰুত্ব আৰোপ কৰিছিলোঁ। স্বচ্ছ আমি বহুকেইখন গাঁৱত আমি বিনামূলীয়াকৈ ডাষ্টবিন বিতৰণ কৰিছিলোঁ। আমাক আমি 2 অক্টোবৰ তাৰিখে আমি গান্ধী জয়ন্তীৰ দিনাই আমি মানে ক্লাবটো অপেন কৰিছিলোঁ ভাল দিনতে। আৰু যিদিনাখনে আমি ক্লাবটো অপেন কৰিছিলোঁ সেইদিনা আমাৰ বিধায়ক মহোদয় আহিছিল, আমাক কৈছিল যে তোমালোকে যি কৰা তোমালোকে কৰা, আমি তোমালোকৰ লগত, মই তোমালোকৰ লগত আছোঁ। আৰু এইখিনিতে মই এটা কথা কৈ লওঁ আৰু ৰাইজসকলক, চাক মই মানে কি এনেকুৱা বহুত দেখা পাওঁ যে স্বচ্ছ ভাৰতৰ দিনা বা দুদিনমান গান্ধী জয়ন্তীৰ আগৰ দুদিনমান আগৰ পৰা কি কৰে তেওঁলোকে মানে নিজে নিজে ফটো এটা মাৰিবৰ কাৰণে স্বচ্ছ মানে কি বস্তুবিলাক চাফ চিকুণ কৰে। আচলতে এনেকুৱা নকৰিব, কিয় জানেনে, যেতিয়ালৈকে আপুনি মনটো স্বচ্ছ নকৰে তেতিয়ালৈকে আপোনাক কোনো আপোনাৰ কোনো অঞ্চল স্বচ্ছ কৰিব নোৱাৰে। এটা ফটো মাৰিবৰ কাৰণে আজিকালি বহুতে এনেকুৱা দেখা পাওঁ যে এইবিলাক গান্ধী জয়ন্তী পাতিব তাৰ কাৰণে দুটামান ফটো মাৰিব, জাষ্ট অলপমান চাফ চিকুণ কৰিলে ফটো মাৰিলে, তাৰ পিছৰ পৰা সেইখিনি জেগা লেতেৰা হৈ থাকে। চাক মনটো সদায় স্বচ্ছ কৰিব, তেতিয়াহে আপুনি দেশখন ভালকৈ স্বচ্ছ কৰিব পাৰিব। যেতিয়ালৈকে আপুনি এই ফটো মাৰিম কিবা মাৰিম এনেকুৱাকৈ যদি আপুনি এইবিলাক হেৰি লৈ থাকে তেতিয়ালৈকে জাষ্ট 2 দিনৰ বস্তু, এনেই অলপমান চাফা কৰিলে ফটো মাৰিলে বাছ সেই গান্ধী জয়ন্তীও গেল, আকৌ বস্তু লেতেৰা হৈ থাকে। তো সেনেকুৱা মনটো সদায় স্বচ্ছ কৰি থাকিব, তেতিয়া আপুনি স্বচ্ছকৈ আগুৱাই লৈ যাব পাৰিব দেশখন। তাৰপাছত আমি অলপ ভালে কেইখনমান গাঁৱক আমি আমি ডাষ্টবিন বিতৰণ কৰি দিলোঁ, কিছুমান ডাষ্টবিন বিতৰণ কৰিলোঁ। কৰাৰ পিছত আমি তেতিয়া আমি বহুতকেইজন ব্যক্তিৰ সান্নিধ্য পালোঁ। কিছুমান ব্যক্তিয়ে ক'লে যে তোমালোকে ভাল কাম কৰিছা, চ' তেতিয়া আমি কিছুমান ব্যক্তিৰ পৰা কিছু আইডিয়াও পালোঁ, কিছুমান আৰ্থিকভাৱেও মোক সহায় কৰিছে। আমি ক'ব লাগিব যে সেইটো নক'লে যে মোক পাপে চুব, কিছুমান ব্যক্তি বহুতখিনি সহায় কৰিছে আৰ্থিকভাৱে, ভাবিলে আমাক এই ক্লাবটোত বিশেষকৈ আমাক 3জন ব্যক্তি, প্ৰথম প্ৰথম আমাৰ দীপমণি কলিতা দা বিধায়ক মহোদয়ৰ সহায়ক, শিৱ খনিন্দ্ৰ দা বিধায়ক মহোদয়ৰ সহায়ক, লগতে মিৰাজ দা বিধায়ক মহোদয়ৰ সহায়ক হিচাপতে আছে, লগতে আমাৰ শিঙালপাৰা যি পঞ্চায়তৰ আমাৰ প্ৰাক্তন সভাপতি টুবুল ডেকা ডাঙৰীয়া, তেখেতে বহুতখিনি জগাইছে, লগতে ক্লাবটোৰ লগত, লগতে আমাৰ ধনবস্য দা শিঙালপাৰা জিপিৰ, লগতে গোবিন্দ দা আৰু লগতে প্ৰদীপ দা আৰু বিশিষ্ট আৰু লগতে অপূৰ্ব দা নৱদা, এইখিনি ব্যক্তিয়ে মানে বহুতখিনি আমাৰ লগত মানে অৰিহণা যোগাইছিল আৰু যাৰ ফলত অৰিহণা যোগোৱাৰ ফলত আমি ডাঙৰ হৈ গ'ল। আৰু তুমি এটা কথা ভাবি আচৰিত হ'বা, এটা আমাৰ হয়তো এইটো আমি অহংকাৰ কৰি কোৱা নাই যে আজি আমি 2 বছৰত আমি 900 ল'ৰা ছোৱালী আমি যোগাযোগ কৰিব পাৰিছোঁ, 900 মেম্বাৰ আছে আমাৰ বৰ্তমান সময়ত। কিন্তু আমি এইটো অহংকাৰ নকৰোঁ যে আমি কিবা কৰিব লাগিব, সেই 900 মেম্বাৰৰ যি সপোন আৰু যি বিশ্বাস এটাই কথা, এটাই লক্ষ্য যে স্বচ্ছতাই আমাৰ লক্ষ্য, আৰু লগতে যিখিনি আৰ্থিকভাৱে পিছপৰা ল'ৰা ছোৱালী আমাৰ এই অঞ্চলৰ তেওঁলোকক আমি আগবঢ়াই লৈ যোৱাটোৱেই আমাৰ লক্ষ্য। হয় ভাল লাগিল চাক, আজিকালি বহুতে এনেকুৱাকৈ সংগঠন হ'লে, আজিকালি সংগঠনে হওক বা ক্লাবৰে হওক এইবিলাক মানে আনলিমিটেড বুলি ক'ব লাগিব, কিন্তু যিকেইটা মানে ব্যক্তিয়ে এই গ্ৰুপে মানে গ্ৰুপেই হওক বা ক্লাবেই হওক বা সংগঠনে হওক যিকেইটা ভালকৈ চলাই নিব পাৰে সেইকেইজনকে আচলকৈ হিৰ' বুলি ক'ব লাগিব। কাৰণ বহুতে এনেকুৱাকৈ ফটো কি মানে 2 দিনমানৰ কাৰণে ৰাখে স্বাৰ্থপূৰণ পাছ এৰি দিলে, কিন্তু যিকেইজনে মানে ৰাখি থয় আচলকৈ, যিকেইজনে ভাল মানে ভালকৈ ভাবে যে আচলকৈ আমি এইটো কাম কৰিম, সেইসকলক আচলকৈ মানিব লাগিব। আৰু যদি আপোনালোকৰ গ্ৰুপত বা ক্লাবত জইন হ'ব বিচাৰে তো কি কি প্ৰচেছ হয়, ক্লাবত যদি আমাৰ গ্ৰুপত ক্লাবত জইন হ'ব বিচাৰে তেতিয়াহ'লে আমাৰ সভাপতি সম্পাদক আমি আছোঁ, আমাৰ লগত যোগাযোগ কৰিলেই হ'ল, আমাৰ ইয়াতে কোনো ফিছৰ কথা নাই, কোনো একো নাই, জাষ্ট যোগদান কৰিলেই হ'ল। কিন্তু এটা কথাই মনত ৰাখিব লাগিব যে গাঁৱৰ যদি কোনোবা ল'ৰা ছোৱালীৰ, আমি ক্লাবৰ মিটিঙত বা আমাৰ এজেণ্ডাত এইটো আছেগৈ যে গাঁৱৰ যদি কোনোবা ল'ৰা ছোৱালী দুখীয়া আৰ্থিক ল'ৰা ছোৱালী আছে, পঢ়াত অসুবিধা পাই আছে, লগতে মেডিকেল ট্ৰিটমেণ্টখিনি যদি তেওঁ অসুবিধা পাই আছে, আমি যৎকিঞ্চিত যিখিনি পাৰোঁ আমি সহযোগিতা কৰিম, আৰু গাঁওখনৰ সকলোখিনি প্ৰগ্ৰেছ ৰিপৰ্ট যিজন ল'ৰা ছোৱালী আমাৰ লগত থাকিব তেওঁক দিবৰ কাৰণে আমি আমি সেই কৰোঁ। তো কি কিবা পঢ়া চৰা লাগিব নেকি ক্ষেত্ৰত? এতিয়া পঢ়া চৰাৰ লগত কথা নাই, যদি কলেজৰ ছাত্ৰ হয় যোগদান কৰিব পাৰে, হাই স্কুলৰ ছাত্ৰ হ'লেও যোগদান কৰিব পাৰে, সকলোখিনি ল'ৰা ছোৱালীয়ে যোগদান কৰিব পাৰে, ইয়াত এতিয়া পঢ়াৰ লগত কোনো কথা নাই। স্বাৰ্থ ভাবি নাহিব আপোনালোকে,
নিজৰ স্বার্থটোৰ কাৰণে নাই স্বার্থ নাই ইয়াতে স্যার আপুনিও নিজৰ কামটো কৰক বেলেগৰ কামটো কৰক সেই মাইণ্ড লৈ কিনে এই গ্ৰুপটোৰ লগত যদি আপুনি বিচাৰে জইন হ'ব পাৰিব আৰু গ্ৰুপটোৰ নামটো কৈ দিওঁ গ্ৰুপটোৰ নামটো সত্যহানা ক্লাব আপুনি ফেসবুকত পাব সত্যহানা বুলি মাইলে আহি যাব সেইখিনি ভাল চিন্তাধাৰাৰে আহক যোগদান কৰক যদি আপুনি ভাবে এই গ্ৰুপৰ লগত জইন হ'ব বিচাৰে যদি আৰু এইবিলাক এতিয়া ক্লাবৰ কথা এতিয়া এৰিছোঁ তো এতিয়া আপুনি মানে যিহেতু সম্পাদক হৈছিলে আগতে তো আপোনাৰ ভৱিষ্যত পৰিকল্পনা কি এতিয়া কি কৰি আছে আপুনি সেইটো কথা হয় মই এতিয়াতো মই গ্ৰেজুৱেশ্যন যোৱা বছৰ কমপ্লিট কৰিলোঁ চ' যোৱা বছৰ কমপ্লিট কৰিলোঁ চ' বৰ্তমান টাইমত মই শিক্ষাখণ্ডৰ পৰা মই কিছু অব্যাহতি লৈছোঁ মানে পঢ়িব মন আছে কিন্তু পঢ়াৰ ভাবি আছোঁ পৰিকল্পনা কৰি আছোঁ চ' কেনেকুৱাকৈ আগবঢ়া যায় সকলোখিনি ক্ষেত্ৰতে মই নিজে নিজে ভাবি আছোঁ লগতে পৰিকল্পনা বেলেগ বৰ্তমান টাইমত একো কৰা নাই তেওঁ অলপমান সপোন আছে সপোনটো যদি বাস্তৱ হয় তেতিয়া হয়তো আগবাঢ়িব পাৰিম কিন্তু মই এটা কথাই বিচাৰোঁ যে আজি আমাৰ এটা সপোন মই মনত আছে যে আমাৰ যদি আজি নিবনুৱা সমস্যা যিটো আমাৰ প্ৰভাৱ পৰি আছে বৰ্তমান অসমত যিটো নিবনুৱা সমস্যা আৰু অসম বুলিয়ে নহয় চুইলে গোটেই ভাৰতবৰ্ষতে ধনীবিলাক ধনীবিলাক দুখীয়া হৈ আছে আচলতে এইটো কি ক'ব নাজানো ইমান ৰাজনীতি ফালেও মই নাজানো কিন্তু এটা কথা কওঁ আজিকালি ধনীবিলাক ধনী আপোনালোকে এইটো লক্ষ্য কৰোঁ ধনীবিলাক ধনী দুখীয়াবিলাক দুখীয়া হৈ যায় আছে মানে আমি যদি মই এটা কথাই ভাবোঁ বা এটা কথা লক্ষ্য কৰোঁ আমি বৰ্তমান টাইমত আমাৰ অসমত 26 লাখ নিবনুৱা বৰ্তমান সময়ত 26 লাখ নিবনুৱা আৰু লকডাউনে আৰু নিবনুৱা বঢ়ালে তোমাৰ তুমি হয়তো গম পাইছা যে লকডাউনৰ ফলত বহুত বাহিৰৰ মানুহ অসমত আহি গ'ল বা যিবিলাক অসমৰ বাহিৰত কাম কৰিছিল অসমৰে মানুহ তেওঁলোক আহি গ'ল আকৌ আছে চ' মই এটা কথাই লক্ষ্য কৰিছোঁ আমাৰ অসমত যদি বৰ্তমান সময়ত যদি আমাৰ নিবনুৱা আমি সংস্থাপন হ'ব লগা হয় তেতিয়াহ'লে আমি এগ্ৰিকালচাৰ চেক্টৰটোতে গুৰুত্ব দিব লাগিব তাৰ বিকল্প ব্যৱস্থা একো নাই কৃষিৰ লগত জড়িত হ'ব লাগিব তেতিয়াহে কাম কৰিব পাৰিম তেতিয়া আগবাঢ়িব পাৰিম আমি আৰু কয় না ভাৰত এখন কৃষি প্ৰধান দেশ তেতিয়া আগবাঢ় চাওক আজি ধৰক আমাৰ যিটো দেখিছোঁ বৰ্তমান সময়ত যে চাকৰিৰ ফালে ল'ৰা ছোৱালী বহুত ধাৱমান হৈছে কিবা হৈছে কিন্তু ইমান চাকৰি 25 লাখ চাকৰি চৰকাৰে দিব পাৰিব নেকি সেইটো অসম্ভৱ কথা 25 লাখ চাকৰি যদি চৰকাৰে দিব পাৰে কেনে হ'ব সেইটো কথা নহয় না মানে কি আমাৰ মানুহবিলাকে কি ভাবে জানেনে অকল যে চাকৰি কৰিলে যে লাইফটো আগুৱাই যাব সেইটো নহয় একচুৱেলি আপোনাৰ আপুনি ভালকে কিবা এটা কৰকচোন যদি ভাল আইডিয়া লৈ কিনে কৰে আপুনি নিশ্চয় এদিন সফল হ'ব কিন্তু ময়ো বিচাৰোঁ মোৰ এটা চাকৰি হোৱা সেনেকুৱাকৈ বহুতে এতিয়া মানে কি চাকৰিটো বেছি মানে প্ৰধান সেইটো হয় ময়ো বিচাৰোঁ চাকৰি এটা হওক বা মই আজি ইউটিউবত কৈছোঁ যিহেতু মই মনত ভাবোঁ চাকৰি কিন্তু মই বৰ্তমান সাম্প্ৰতিক পৰিস্থিতিত পৰি মই যিখিনি কথা শিকিছোঁ যে আজি চাওক এজন মই ফেচবুকত মই মানুহ এজন মানস চলিয়া আপুনি হয়তো পাইছে তেওঁ বৰ্তমান টাইমত তেওঁ যিখিনি আপোনাৰ নিবনুৱা সংস্থাপনৰ কাৰণে তেওঁ লাগিছে ধৰক মাছৰ ব্যৱসায়ে হওক হাঁহৰ ব্যৱসায় কিবা হওক কিবা বহুতখিনি কাম কৰিছে তেওঁক আমি ধন্যবাদ জনাইছোঁ যে সেনেকৈ যদি আমাৰ ল'ৰা ছোৱালীখিনিও যদি অলপ ধাৱমান হয় কৃষি পদ্ধতিৰ প্ৰতি তেতিয়া হয়তো আমাৰ আগবাঢ়িব পাৰে আমাৰ এতিয়া কি হয় চাব আমাৰ এইটো বেছিভাগ কি হয় চাকৰিৰ কথা ভাবি থাকে এতিয়া চাকৰিৰ কথা ভাবি যেতিয়া বয়সটো গুচি যায় তেতিয়া মানে ইফালেও নহয় আমাৰ সিফালেও নহয় ভালকৈ এটা কামতো লাগিব তেতিয়া বয়সটো গুচি গ'লে সেইকাৰণে সদায় ভাবিব যে মোৰ যদি চাকৰি নহয় তো মোৰ লাইফটোত মই কি কৰিম বেকআপ প্লেন এটা ৰাখিবই সদায় যে চাকৰি নহ'লে এইটো কৰিম চাকৰি হ'লে এইটো কৰিম হয় সেইটোৱে মোৰ মানে সেইটোৱে তোমাৰ ইউটিউবৰ চেনেলৰ জৰিয়তে ক'ব বিচাৰোঁ যে আমি যাতে কিবা এটা জানো আমি কৰিব পাৰোঁ চাওক আমি অসমীয়া আমাৰ অসমীয়াৰ তুমি জানা আমাৰ অসমীয়াৰ ইতিহাস আছে কিমান ইতিহাস আছে আজি আমাৰ অসমত কিমানটা জনগোষ্ঠী আছে অসমত প্ৰায় ভালে সংখ্যক জনগোষ্ঠী আছে ভালে সংখ্যক অসমৰ পৰাই বহুত সহজে অসমৰ চাহ অসমৰ তেল বিশ্ববিখ্যাত চাহৰ কলপাত তুমি জানাই এইটো সেইকাৰণে যদি আমাৰ অসমত কিমান ভূমি আছে সেই ভূমি হিচাপত যদি আমি যদি আগবাঢ়িব পাৰোঁ নহয় নিশ্চয় আমাৰ অসমখন এখন ধুনীয়া নিবনুৱা মুক্ত ৰাজ্য হিচাপে পৰিগণিত হ'ব দাদা ভাল লাগিল আপোনাৰ লগত কথা পাতি আৰু আশা কৰোঁ আপোনালোকে ভিডিঅ'টো ভাল পাইছে আৰু ইমানলৈকে যদি ভিডিঅ'টো চাইছে আপুনি তেতিয়াহ'লে ভিডিঅ'টো নিশ্চয় কিবা নহয় কিবা আপোনাৰ ভাল লাগিছে তো আজিলৈ ভিডিঅ'টো সমাপ্ত কৰোঁ যদি ভাল পাইছে আপুনি ভিডিঅ'টো শ্বেয়াৰ কৰক আৰু যদি আপুনি মোৰ চেনেলত নতুন হয় তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰক তো আজিলৈ ইমানেই থেংক ইউ জয় কিষাণ জয় ভাৰত জয় হিন্দ ধন্যবাদ ধন্যবাদ